এজনী মৰম লগা কণমানী, নাম হৰ্ষিতা। ছোৱালীজনীৰ ঘৰ গোলাঘাট এৰেঙাপাৰত। হৰ্ষিতা আৰু এজনী হাতীৰ এটা সম্পৰ্কৰ কাহিনী। কণমানী হৰ্ষিতাৰ বয়স মাত্ৰ 3 বছৰ। কোনোমতে ফুটু নুফুটুকৈ ওলাইছে মাত, কিন্তু তাইৰ অনুশাসনবোৰ বুজি পাই 45 বছৰীয়া বিনু নামৰ এই হাতীজনীয়ে হাতীজনীৰে অদ্ভুত সম্পৰ্ক হৰ্ষিতাৰ। আশ্চৰ্যজনক লাগিলেও সেয়াই সঁচা। কণমানীজনী আৰু বিনুৰ মাজত যেন এটা বন্ধুত্বসুলভ প্ৰেম জাগি উঠিছে। কেতিয়াবা যদি খেলা ধূলা কৰিছে, কেতিয়াবা আকৌ হাতীজনীক খাবলৈ সুৰত গুজি দিছে খাদ্যবস্তু, কেতিয়াবা আকৌ খং অভিমানো কৰিছে হৰ্ষিতাই। মুঠতে দুয়ো দুয়োৰে মাজত গঢ়ি উঠিছে এটা নিবিড় সম্বন্ধ। বিহুগীতত থকাৰ দৰেই এক প্ৰকাৰে যেন কণমানী হৰ্ষিতাই বলাব পাৰিছে হাতীজনীক। এটা দুটা দিন নহয়, প্ৰায় এবছৰে হাতীজনীৰ সৈতে হৰ্ষিতাই কৰি আহিছে হৰ্ষোল্লাস। মুঠতে হস্তিকন্যা ৰূপত হৰ্ষিতাই দেখুৱাইছে এক সাহসিকতাৰ পৰিচয়। গোলাঘাটৰ পৰা ভাস্কৰ জ্যোতি ৰাজখোৱাৰ সহযোগত গিৰিণ বৰা, প্ৰাগ নিউজ।